খুব ভাল লাগে মানে যেতিয়াই ৰুমৰ পৰা ওলা প্ৰত্যেক দিনাই ৰুমৰ পৰা ওলালেই ইফালে ধুনীয়াকৈ গণপতি বাবাক ধুনীয়াকৈ লগ পাই যাওঁ। অ'কে, গুড মৰ্ণিং ফ্ৰম সোণাপুৰ। তো ফ্ৰেণ্ডছ, আজি হ'ল বিশ্বকৰ্মা পূজা। তো সকলোকে মোৰ ফালৰ পৰা বিশ্বকৰ্মা পূজাৰ বহুত শুভেচ্ছা থাকিল। তো হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল SJR Vlogs। তো এতিয়া মই পোনপ্ৰথমে গাড়ীখন অকণমান ধুৱাই লৈ আনো, যিহেতু আজি পূজা হয়। তো ময়ো থুলমূলকৈ অলপ পূজা কৰিব লাগিব। তো এতিয়া গৈ আছোঁ গাড়ীখন ধুবৰ কাৰণে, ৱাছ কৰিবৰ কাৰণে। গাড়ীখনটো পূৰা চাফাই আছে, হ'লেও পূজা বুলি অলপ ধুব লাগিব। তো এতিয়া গৈ আছোঁ গাড়ীখন ধুই আনি তাৰপিছত দেখাই আছোঁ গোটেইখিনি। তো চাই থাকিব তেতিয়াহ'লে বলক ফ্ৰেণ্ডছ, আপোনালোকৰ মোৰ লগত আৰু চাই থাকক ভিডিঅ'টো একদম শেষলৈকে। লেটছ বিগিন। চুনু হাই দিয়া, হাই। তোমাৰ দেখো পুৰা ৰেডি হৈ গ'ল। পাপা এনেকৈ দিয়া, হাই দিয়া। ৱাহ ধুনু। তো ফাইনেলি মই আছোঁ সোণাপুৰ বজাৰ। এতিয়া দুটামান লাড্ডু লৈ ল'ম। লাড্ডু লগা আছে পূজাৰ কাৰণে মোৰ ৰুমত, যিহেতু সৰু সুৰাকৈ অলপ পূজা কৰিব লাগিব। তো লাড্ডু লৈ ল'ম। ইয়াৰ পৰা লাড্ডু, যিহেতু মই মালা কিনি লোৱা নাছিলোঁ আগতে, তো ইয়াৰ পৰা এডাল ধুনীয়া চাই মালা লৈ ল'লোঁ। আৰু ৰুমত সৰু সুৰাকৈ যিহেতু পূজা কৰিব লাগিব তাৰ কাৰণে কিবা কিবি অলপ লৈ ল'লোঁ, মালা চাকি দেখি আছে। তো ফ্ৰেণ্ডছ, ৱাশ্বিং চেণ্টাৰত গাড়ীখন ধুব গৈছিলোঁ, কিন্তু তাত বহুত বেছি ভিৰ আছিল। তাৰ কাৰণে তাত নোধোৱাকৈ এতিয়া ভাবিলোঁ নিজে ধোৱাই ভাল। তো এইফালে আমি এতিয়া গাড়ীখন পূৰা নিজে ধুব লাগিব। গাড়ীটো পূৰা চাফাই আছে, কিন্তু তথাপিও আৰু অলপ পূজা বুলি ধুই দিওঁ নে কি দোষ? তাতে ধোৱাত কৰি আৰু নিজে ধোৱাই ভাল নহয়, ইমান ভিৰ তাতে। তো গাড়ী চাড়ী ধুই ল'লোঁ, এতিয়া ৰুমত ধুনীয়াকৈ পূজা কৰিব লাগিব। তো ফ্ৰেণ্ডছ, জাষ্ট না ৰুমত আহি পালোঁ। তো এতিয়া ধুনীয়াকৈ গা পা ধুই ল'ম। গাড়ী চাড়ীটো ধুলোৱে বাৰু। ধুনীয়াকৈ গা পা ধুই ধুনীয়াকৈ ৰুমত পূজা চূজা কৰি আপোনালোকক লগ পাই আছোঁ একদম ক্লিকলি। তো ফ্ৰেণ্ডছ, মোৰ ধুনীয়াকৈ পূজা কৰা হৈ গ'ল। এইফালে দেখা পাইছে ধুনীয়াকৈ পূজা কৰিলোঁ। যিহেতু মই ইলেক্ট্ৰিকেলৰ কিবা কিবি কাম কৰিব, তো এইবিলাক ধুনীয়াকৈ ৰাখি দিছোঁ যাতে বিশ্বকৰ্মাই ধুনীয়াকৈ কামবিলাক চলাই নিয়ে। তো এইফালে ধুনীয়াকৈ সৰু সুৰাকৈ পূজাটো কৰিছোঁ ৰুমতে। আৰু এইফালে মোৰ গণপতি বাবা আছে, এইফালেও ধুনীয়াকৈ দি দিছোঁ। তো যিহেতু আমাৰ অফিচতো বিশ্বকৰ্মা পূজা পাতা হৈছে, প্ৰতি বছৰে পাতা হয়, যেতিয়া এইবছৰো পাতা হৈছে। তো এতিয়া গৈ আছোঁ মই তাতে অফিচত গৈ আছোঁ। তাৰপিছত আপোনাক গোটেইখিনি ধুনীয়াকৈ ক'ত কি কৰিলোঁ ধুনীয়াকৈ পূজাৰ বুলি আজি গোটেইখিনি ধুনীয়াকৈ দেখাই আছোঁ। তো ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব। বলক আমি গৈ আছোঁ একেবাৰে অফিচত গৈ লগ পাই আছোঁ ধুনীয়াকৈ আপোনালোকক। তো চাই থাকিব। এইফালে মোৰ বাইক ৰেডি আছে, এতিয়া কেৱল যাব লাগে। আৰু খুব ভাল লাগে মানে যেতিয়াই ৰুমৰ পৰা ওলা প্ৰত্যেক দিনাই ৰুমৰ পৰা ওলালেই ইফালে ধুনীয়াকৈ গণপতি বাবাক ধুনীয়াকৈ লগ পাই যাওঁ। দেখিব পাইছে গণপতি বাবা। তো ফ্ৰেণ্ডছ, ফাইনেলি মই অফিচ আহি পালোঁ। আৰু ইফালে দেখিব পাইছে অফিচৰ আমাৰ ওচৰতে এইটো ইমান মস্ত এটা ঘৰত কিয় ডাঙৰ হয়, এইটো ইমান ডাঙৰ জেনেৰেটৰ, ইমান ডাঙৰ এটা DG। A few moments later. তো ফ্ৰেণ্ডছ, ফাইনেলি অফিচৰ পৰা পূজা কৰি ধুনীয়াকৈ আহি গ'লোঁ। বিশ্বকৰ্মা পূজা বুলি আজি ধুনীয়াকৈ এটা চিম্পুলকৈ এটা ব্লগ বনাই দিলোঁ। তো যদি ভিডিঅ' চাই ভাল পালে এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি নতুন ছাবস্ক্ৰাইব কৰিব। তেতিয়াহ'লে লগ পাম বেলেগ দিন বেলেগ এটা ভিডিঅ'ত। তেতিয়ালৈকে টেক কেয়াৰ, টিল দেন, টাটা, বাই বাই।